মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ তেৰ নম্বৰ অধ্যায় সূচক আৰু ঘাট নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী থাৰ্টিন পইণ্ট ওৱানৰ অংকবোৰ লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি অনুশীলনী থাৰ্টিন পইণ্ট ওৱানৰ এই পাঁচ নম্বৰ অংকৰ পৰা কৰিম ইয়াৰ আগত দুটা ভিডিঅ' কৰা হৈছে দুটা খণ্ডত আৰু সেই দুটা ভিডিঅ'ত এই চাৰি নম্বৰ অংকলৈকে আমি কৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ' এটা নাই চোৱা বা যদি কৰিব পৰা নাই চাৰি নম্বৰলৈকে অংকবোৰ বা ক'ৰবাত কিবা যদি বুজি নাই পোৱা তোমালোকে আগৰ ভিডিঅ' এটা চাব পাৰিবা তাৰ লিংক এই ভিডিঅ'টো ৰেচন বক্সত দিয়া আছে যদি তোমালোকে লিংক বিচাৰিব নাজানা বা যদি নোপোৱা তেন্তে তোমালোকে মোক হোৱাটছআপ কৰিও জনাব পাৰা তোমালোকক মই হোৱাটছআপত লিংক প্ৰভাইড কৰিম মোৰ হোৱাটছআপ নাম্বাৰ হৈছে ছেভেন জিৰ' এইট ডাবল ছিক্স ওৱান এইট ওৱান থ্ৰী ফ'ৰ এতিয়া ব'লা আমি পাঁচ নম্বৰৰ অংকটো কৰোঁ তোমালোকৰ পাঁচ নম্বৰত দিছে তলৰ প্ৰতিটো সংখ্যাক সিহঁতৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰা ইয়াত তোমালোকৰ যিবোৰ সংখ্যা দিয়া আছে সেই সংখ্যাবোৰক কি কৰিবলৈ কৈছে জানানে সিহঁতৰ যিটো মৌলিক উৎপাদক সেই মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিবলৈ দিছে আৰু তোমালোকে মৌলিক উৎপাদক কি বা মৌলিক সংখ্যা কি তোমালোকে নিশ্চয় জানা আৰু এটা সংখ্যাৰ মৌলিক উৎপাদক কেনেকৈ উলিয়াই সেইটো তোমালোকে আগতে পাই আহিছা তথাপিতো ব'লা আমি অংকবোৰ কৰি যাওঁ আৰু তোমালোকে বুজি পাই যাবা তোমালোকৰ প্ৰথম দিছে এক নম্বৰত হাণ্ড্ৰেড এশ দিছে প্ৰথমে ব'লা আমি এশৰ মৌলিক উৎপাদকবোৰ উলিয়াই লওঁ আমি কেনেকৈ ওলাম এই ধৰণে হয়নে ইয়াক কিহেৰে হৰণ যাব দুইৰে হৰণ যাব যিহেতু ইয়াত শূন্য আছে শূন্য দুই চাৰি ছয় আঠ থাকিলে দুয়েৰে হৰণ যায় চ' দুই পাঁচ গুণ হ'ল দহ আৰু এইটো শূন্য মানে দুই পঞ্চাছ গুণ এশ হ'ল তাৰপিছত আকৌ দুইৰে যাব দুই পঁচিছ গুণ পঞ্চাছ হ'ব এতিয়া পাঁচেৰে যাব হয়নে পাঁচ পাঁচ গুণ পঁচিছ পাঁচ এক গুণ পাঁচ অৰ্থাৎ আমি মৌলিক সংখ্যাকেইটা কি কি পালোঁ টু আৰু ফাইভ অৰ্থাৎ হাণ্ড্ৰেডক আমি কি লিখিব পাৰোঁ যে টু ইন টু টু দুটা টু পাইছোঁ আমি আৰু দুটা ফাইভ ইণ্টু ফাইভ ইণ্টু ফাইভ এইবোৰ হ'ল এশৰ মৌলিক উৎপাদক এতিয়া এই যে দুই দুটা আছে চ' টু যিহেতু দুটা আছে ওপৰত স্কোৱাৰ লিখি দিয়ে ইন্টু ফাইভ কেইটা আছে দুটা আছে চ' ফাইভ লিখি ওপৰত এইটো আছে এক দুটা দুটা আছে টু লিখি দিয়া আৰু এইটোৱেই হৈছে ইয়াৰ শোচকীয় ৰূপ মানে এই সংখ্যাটোৰ মৌলিক উৎপাদকৰ যিটো ঘাটৰ পূৰণ ফল হিচাপে আমাক প্ৰকাশ কৰিবলৈ দিছিলে এইটোৱেই হৈছে তাৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল এই ধৰণে আমি বাকীবোৰো কৰিব লাগিব দুই নম্বৰত দিছে তোমালোকৰ থ্ৰী হাণ্ড্ৰেড একেবাৰে সহজ আমি থ্ৰী হাণ্ড্ৰেডটোক কি কৰিব পাৰিব পাৰোঁ জানানে আমি থ্ৰী হাণ্ড্ৰেডটোক থ্ৰী ইন টু হাণ্ড্ৰেড বুলি লিখিব পাৰোঁ হয়নে নহয় যে থ্ৰী ইন টু হাণ্ড্ৰেড কিমান হ'ব থ্ৰী হাণ্ড্ৰেড চ' সেইটো থ্ৰী লিখা ইন্টু হাণ্ড্ৰেডৰ আমি মৌলিক উৎপাদক কি কি পালোঁ ছ' হাণ্ড্ৰেডৰ আমি পালোঁ টু ইন টু টু ইন টু ফাইভ ইন্টু ফাইভ গতিকে আমি হাণ্ড্ৰেডৰ ঠাইত লিখিব পাৰোঁ টু ইন টু টু ইন টু ফাইভ ইন টু ফাইভ একেবাৰে মই সহজ কৰি দিলোঁ চোৱা চ' থ্ৰী হাণ্ড্ৰেডটোক তোমালোকে এনেকৈও কৰিব পাৰিলা হয় থ্ৰী হাণ্ড্ৰেড লিখি দুই এক গুণ দুই মানে এশ পঞ্চাছ হ'ব এইটো হয়নে ঠিক তেনেকৈ আকৌ দুই সাত গুণ চৈধ্য তাৰপিছত দুই পাঁচ গুণ দহ ঠিক তেনেকৈ আকৌ পাঁচ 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 এক গুণ পাঁচ হ'ল ইয়াত দুই থাকিল পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ আকৌ পাঁচ তিনি গুণ পোন্ধৰ তিনি এক গুণ তিনি চ' তোমালোকে ইয়াত কি কি পালা টুইণ্ট দুই দুটা পাঁচ দুটা আৰু তিনি এটা এইটো দীঘলীয়া প্ৰচেছ হৈছে ইমানখিনি কৰিব নালাগে যিহেতু আমি এশটোৰ পায়েই থৈছোঁ ইয়াৰ আগৰ অংকটোত এশৰ হয় টু ইনটু টু ইন্টু ফাইভ ইন্টু ফাইভ গতিকে আমি ইয়াক থ্ৰী হাণ্ড্ৰেডক কি কৰিলোঁ থ্ৰী ইনটো হাণ্ড্ৰেড কৰি ল'লোঁ ছ' থ্ৰী ইনটো হাণ্ড্ৰেড মানে থ্ৰী হাণ্ড্ৰেড চ' এইটো থ্ৰী আহি গ'ল আৰু হাণ্ড্ৰেডটোক আমি লিখিলোঁ টু ইন টু টু ইনটু ফাইভ ইন্টু ফাইভ বা তোমালোকে এই ধৰণে কৰি উলিয়াই ল'ব পাৰা তোমালোকে যিটো সহজ পোৱা এইটোৱেই সহজ চ' এইটো আমাৰ হ'ব যিটো টু কেইটা আছে আমাৰ দুটা ছ' টু স্কোৱাৰ লিখা ইণ্টু এইটো থ্ৰী লিখা আৰু থ্ৰী কেইটা এটা আছে ওপৰত ওৱান দিবও পাৰা বা নিদিলেও হয় কিন্তু ফাইভ আমাৰ কেইটা আছে দুটা আছে ফাইভ স্কুৱেৰ চ' ইয়াত কি কৰিলোঁ মই এই দুইটো আগত লিখিলোঁ তাৰপিছত তিনি লিখিলোঁ তাৰপিছত পাঁচ লিখিলোঁ তাৰমানে এইটো দুই তিনি পাঁচ মানে ঊৰ্ধক্ৰমত দিলোঁ মানে আটাইতকৈ সৰু দুই তাৰপিছত তিনি তাৰপিছত পাঁচ যিটো ডাঙৰ সেইটো হিচাপে মই ইয়াত সজাই দিলোঁ তোমালোকে থ্ৰীটো আগত লিখি টু পাঁচত লিখি থ্ৰী এনেকৈ লিখিলেও কিন্তু ভুল নহ'ব তোমালোকৰ দিয়া আছে ওৱান থাউজেণ্ড এক হাজাৰ আছে চ' এক হাজাৰটোক আমি কি লিখিব পাৰোঁ জানানে টেন ইন টু হাণ্ড্ৰেড নহয়নে টেন ইনটো হাণ্ড্ৰেড হ'লে এক হাজাৰ হ'ব নহ'ব এক এক গুণ এক এক দুই তিনি তিনিটা শূন্য চ' টেন ইন্টু হাণ্ড্ৰেড চ' দহক আমি কি লিখিব পাৰোঁ দুই পূৰণ পাঁচ এইবোৰ মানে সহজ পদ্ধতি মই দেখুৱাই আছোঁ আৰু হাণ্ড্ৰেডক আমি কি লিখিব পাৰোঁ টু ইন টু টু ইনটো ফাইভ ইন্টু ফাইভ চ' এতিয়া আমি টুকেইটা পালোঁ এক দুই তিনিটা ছ' টু কিউব হৈ গ'ল ইন্টু পাঁচকেইটা পালোঁ তিনিটা ছ' ফাইভ কিউব হৈ গ'ল একেবাৰে সহজ আমি এনেকৈয়ে উলিয়ালোঁ তোমালোকে এক হাজাৰটো পাতি তোমালোকে যিটো শৰণ আমি কৰি যাওঁ সেনেকৈ কৰিও তোমালোকে কৰিব পাৰা এইটোৱে উত্তৰ ওলাব বা এই ধৰণে কৰিলেও এইটোৱে উত্তৰ ওলাব এইটো একেবাৰে সহজ যদি তোমালোকে দহ কৰি ল'ব পাৰা আৰু সহজ হয় মানে এক হাজাৰ আছে এক হাজাৰটোক আমি কি কৰিলোঁ টেন ইন্টু টেন ইন্টু টেন লিখিলোঁ হয়নে টেন ইন্টু টেন তিনিটা পূৰণ কৰিলে এক হাজাৰ হয় হয়নে এক এক গুণ এক এক গুণ এক হ'ব এক তিনিটা শূন্য চ' দহক আমি কি লিখিব পাৰোঁ দুই পূৰণ পাঁচ ঠিক তেনেকৈ এই দহটোক আমি দুই পূৰণ পাঁচ আৰু এই দহটোক আমি কি কৰিব পাৰোঁ দুই তিনি দুই পূৰণ পাঁচ দুই পাঁচ গোন্ধ দহ দুই পাঁচ গোন্ধ দহ দুই পাঁচ গোন্ধ অৰ্থাৎ দুইকেইটা পালোঁ এক দুই তিনিটা ছ' টু কিউব হ'ব আৰু ফাইভকেইটা পালোঁ এক দুই তিনিটা ফাইভ কিউব হ'ব একেবাৰে সহজ এনেকৈ দীঘলীয়াকৈ শৰণ নকৰি তোমালোকে এইধৰণেও কৰিব পাৰা তোমালোকে যিটো সহজ পোৱা সেইধৰণে তোমালোকে কৰিবা এইবাৰ নাম্বাৰ ফ'ৰটো চোৱা নাম্বাৰ ফ'ৰত তোমালোকৰ দিছে টু ছেভেন জিৰ' জিৰ' এতিয়া এইটো কেনেকৈ কৰিবা চোৱা আমি যিধৰণে মৌলিক উৎপাদক উলিয়াও আমি সেইদিনা কৰি ল'ব পাৰোঁ যে সাতাইছশ তাক আমি দুইৰে শৰণ কৰিলোঁ হয়নে এইধৰণে আমি দীঘলীয়াকৈ আমি উলিয়াই ল'ব পাৰোঁ বা বেলেগ আমি শ্বৰ্টকাট মেথডো আমি ইউজ কৰিব পাৰোঁ ব'লাচোন এইটোৱে আমি কৰি লওঁ দুই এক গুণ দুই দুই তিনি গুণ ছয় ইয়াত এক থাকিল দহ হ'ল দুই পাঁচ গুণ দহ দুই শূন্য গুণ শূন্য আকৌ কৰা দুই ছয় গুণ বাৰ পোন্ধৰ হ'ল দুই সাত গুণ চৈধ্য দহ দুই পাঁচ গুণ দহ এতিয়া পাঁচ আছে যিহেতু পাঁচেৰে যাব পাঁচ এক গোণ পাঁচ সোতৰ পাঁচ তিনি গুণ পোন্ধৰ দুই পঁচিছ পাঁচ পাঁচ গুণ পঁচিছ আকৌ পাঁচৰে যাব পাঁচ দুই গোণ দহ তিনি পঁয়ত্ৰিছ পাঁচ সাত গুণ পঁয়ত্ৰিছ এইবাৰ তিনিৰে যাব তিনি ন গুণ সাতাইছ তিনি তিনি গুণ ন তিনি এক গোণ তিনি চ' আমি দুই কেইটা পাইছোঁ ইয়াত দুটা ছ' টু ইন্টু টু লিখা ইণ্টু থ্ৰী কেইটা পাইছোঁ তিনিটা ছ' থ্ৰী ইনটো থ্ৰী ইন্টু থ্ৰী লিখা আৰু পাঁচ কেইটা পাইছোঁ দুটা চ' ফাইভ ইণ্টু ফাইভ লিখা চ' টু দুটা আছে স্কুৱাৰ হ'ব টু স্কুৱেৰ থ্ৰী তিনিটা আছে থ্ৰী কিউ হ'ব ইন টু ফাইভ ফাইভ কেইটা আছে দুটা আছে ফাইভ স্কোৱাৰ আৰু এইটোৱে হৈছে ইয়াৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল নেক্সট নাম্বাৰ ফাইভ নাম্বাৰ ফাইভত তোমালোকৰ দিয়া আছে ফ'ৰ জিৰ' ফাইভ এতিয়া বোলা এই ফ'ৰ জিৰ' ফাইভৰ চাৰিশ পাঁচৰ আমি মৌলিক উৎপাদক উলিয়াও ইয়াক কিহেৰে আমি শৰণ কৰিম ইয়াক পাছেৰে শৰণ কৰিম তোমালোকে জানা যে কোনবোৰ সংখ্যা পাছেৰে সৰঞ্জায় যিবোৰ সংখ্যাৰ এককৰ ঘৰত পাঁচ বা শূন্য থাকে সেই সংখ্যাবোৰৰ পাছেৰে সৰঞ্জায় ইয়াত যিহেতু এককৰ ঘৰত পাঁচ আছে গতিকে এইটো সংখ্যা পাছেৰে সৰঞ্জাৱ পাছেৰে শৰণ কৰা পাঁচ আঠ গুণ চল্লিছ আৰু পাঁচ এক গুণ পাঁচ ইয়াক কিহে সৰণ যাব এইট্টি ওৱানক তিনিৰে সৰণ যাব তিনিৰে কোনবোৰ সংখ্যা সৰণ যায় যিবোৰ সংখ্যাৰ অংকবোৰৰ যুগফল তিনিৰে হন যায় সেই সংখ্যাবোৰক তিনিৰে হ'ন যায় যেনে এই সংখ্যাটো এইট্টি ওৱান এইট্টি ওৱানত আছে এইট আৰু ওৱান ইহঁতৰ যোগখন হ'ব নাইন আঠে একে ন এই নটোক তিনিৰে হন যায় গতিকে এইট্টি ওৱানো তিনিৰে হন যাব চ' তিনি দুই গুণ ছয় ইয়াত আমাৰ দুই থাকিলে একৈছ তিনি সাত গুণ একৈছ আকৌ তিনি ন গুণ সাতাইছ তিনি তিনি গুণ ন তিনি এক গুণ তিনি গতিকে আমি ইয়াত কি পালোঁ তিনি চাৰিটা পাইছোঁ ছ' থ্ৰী ইনটো থ্ৰী ইন টু থ্ৰী ইন টু থ্ৰী লিখা আৰু ইন্ধু পাঁচ আমি এটা পাইছোঁ চ' আমাৰ এইটো হ'ব থ্ৰী চাৰিটা আছে থ্ৰী টু ডি পাৱাৰ ফ'ৰ ইন্টু ফাইভ টু দি পাৱাৰ ওৱান বা ফাইভ লিখিলেও হ'ব এইটোৱে হৈছে ইয়াৰ শোচকীয় ৰূপ বা মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল নেক্সট লাষ্ট নাম্বাৰ ছিক্স নাম্বাৰ ছিক্স তোমালোকৰ আছে ষোল্লশ ওৱান ছিক্স জিৰ' জিৰ' এতিয়া ষোল্লশৰ বলা আমি মৌলিক উৎপাদকবোৰ উলিয়াওঁ ষোল্লশ দুই আঠ গুণ ষোল্ল নহয়নে এই দুটা শূন্য আহিল তাৰপিছত দুই চাৰি গুণ আঠ দুই দুই গুণ চাৰি দুই এক গুণ দুই এশ আহি গ'ল আৰু এশটোক আমি কি লিখিব পাৰোঁ আমি আগতে পাইছোঁ যে এশটোক আমি টু ইন টু ফাইভ ইন্টু টু ইন টু ফাইভ মানে দহ দগুণ এশ পাঁচ দুগুণ দহ পাঁচ দুগুণ দহ বা এইটো কৰিব পাৰা তোমালোকে এনেকৈ দুই পাঁচ গুণ দহ দুই পঁচিছ গুণ পঞ্চাছ পাঁচ পাঁচ গুণ পঁচিছ আৰু পাঁচ এক গুণ পাঁচ ছ' দুই আমি কেইটা পালোঁ এক দুই তিনি চাৰি পাঁচ ছয়টা ছ' টু ইন্টু টু ইন টু টু ইন টু টু ইণ্টু টু ইন টু টু ছটা লিখা আৰু পাঁচ আমি পাইছোঁ দুটা চ' ফাইভ ইণ্টু ফাইভ চ' টু আমি ছটা পাইছোঁ ছ' টু টুটিৰ পৰা ছিক্স হৈ যাব এক দুই তিনি চাৰি পাঁচ ছটা ইন্টু ফাইভ আমি দুটা পাইছোঁ ছ' ফাইভ স্কোৱাৰ হ'ব আৰু এইটোৱেই হৈছে ইয়াৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল চ' আশা কৰিছোঁ তোমালোকে বুজি পালা মোৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'ত ইমানেই আছিল ভিডিঅ'টো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিঅ'টো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে তোমালোকে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকৰ নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ তাত তোমালোকে নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ব কৰি ল'ব পাৰিবা ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে মোক কমেণ্ট কৰিবা মোক হোৱাটছআপ কৰি জনাবা আৰু এই অনুশীলনীটোৰ বাকী যিখিনি অংক ৰৈ গ'ল ছয় সাত আৰু আঠ ইয়াৰ নেক্সট ভিডিঅ'ত তোমালোকৰ বাবে মই লৈ আহিম আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত পাই যাবা আৰু লগতে তোমালোকে থাৰ্টিন পইণ্ট টু আৰু থাৰ্টিন পইণ্ট থ্ৰী অনুশীলনীৰ ভিডিঅ'ৰ লিংক এই ডেছক্ৰিপশ্যন বক্সত দিয়া আছে এই ভিডিঅ'টিৰ তোমালোকে চাই ল'ব পাৰা যিসকলে থাৰ্টিন পইণ্ট টু আৰু থাৰ্টিন পইণ্ট থ্ৰী অংকবোৰ কৰিব পৰা নাইকিয়া আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা ভিডিঅ'টো চৰ বাবে ধন্যবাদ